কণ্টেক সময় পিছতে অসমৰ মাননীয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা নামচাং উপস্থিত হব। মই বর্তমান উপস্থিত আছো অসম অরুণাচল সীমান্তৰ নামচাং গাঁৱত, আৰু এই নামচাং গাঁৱতে ভাৰতবৰ্ষৰ ভিতৰত প্ৰথমখন যে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ যি ঘৰ 113টা ঘৰ আচলতে তেওঁ উদ্বোধন কৰিব। মই পোনে পোনে মোৰ লগত আছে স্থানীয় লোক আছে, এই আমাৰ জয়পুৰ উন্নয়ন খণ্ডৰ অন্তৰ্গত আমি ইয়াত 113টা ঘৰ নিৰ্মাণ কৰা হৈছে। পি এমএ আমি কনভাৰ্জেন্স কৰিছোঁ, আমি 15 ফাইনেন্সৰ পইচা ইয়াত হৈছে, পি এম ৱাই হৈছে, এনৰেগাৰ হৈছে, এনেধৰণে আমি এ পি ডি এছ এলৰ হৈছে আৰু আপোনাৰ পি এচ চি জে জে এমৰ স্কীমো হৈছে। ইয়াত যিখিনি যাৱতীয় মানে আৱশ্যক এটা পৰিয়ালৰ কাৰণে গোটেইখিনি ব্যৱস্থা আমি কৰা হৈছে, আৰু এইটো ভাৰতবৰ্ষৰ ভিতৰতে সৰ্ববৃহৎ এখন পি এম ৱাই কলনি। ইতিমধ্যে আৰু দুখন আমি এই জয়পুৰ উন্নয়ন খণ্ডৰ অন্তৰ্গত আমি নিৰ্মাণ কৰিছোঁ। হয়, আচলতে এখন এটা ঘৰত আচলতে যি যি সুবিধা থাকিব লাগে আচলতে প্ৰতিটো সুবিধা ইয়াত পোৱা পাব যিসকল হিতাধিকে, আৰু ইয়াৰ লগতে এখন অংগনবাদী আৰু এখন সৰু ল'ৰা ছোৱালী খেলিব পৰা এখন পাৰ্ক এখনো নিৰ্মাণ কৰা হৈছে। আৰু খন্তেক সময় পিছতে অসমৰ মুখ্যমন্ত্ৰীগৰাকী ইয়াত উপস্থিত হ'ব, আৰু উপস্থিত হৈ যি 113গৰাকী হিতাধিকাৰীৰ কাৰণে তেওঁলোকে যি ঘৰটো মোকলাই দিব।